নমস্কাৰ ইউ কে ইনফৰ্মেশ্যন ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমাৰ বিদ্যালয়ত ফৰ্থ ইভালুচন শেষ হৈছে এতিয়া প্ৰশ্ন হৈছে শিক্ষকসকলে বিদ্যালয়ত এটেণ্ডেঞ্চ দিব লাগিবনে ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহিব লাগিবনে এটেণ্ডেঞ্চ শিক্সা সেতু এপছত দিব লাগিবনে এম ডি এম পি এম পোষণ খুৱাব লাগিবনে এই সকলোবোৰ প্ৰশ্নৰ আলোচনা কৰিবলৈ চেষ্টা কৰিম আহক ছাৰ বাইদেউসকল ইতিমধ্যে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলবোৰত এক্সাম চলি আছে এইফালে আকৌ প্ৰাথমিক বিদ্যালয়বোৰত ফৰ্থ ইভালুচন শেষ হৈছে স্বাভাৱিকভাৱে ছাত্ৰ ছাত্ৰীৰ উপস্থিতি কম দেখুৱাই আছে শিক্ষা সেতু প'ৰ্টেলত প্ৰতিখন জিলাতে উপস্থিতিৰ হাৰ কম দেখাইছে সমগ্ৰ শিক্ষা অসমৰ সন্মানিত এম ডি চাৰে এই বিষয়ে ভিডিঅ' কনফাৰেন্সিং যোগেদি মিটিং কৰি বিভাগীয়ভাৱে ডি এম চি ডি পি অ' বি ই অ' সকলক নিৰ্দেশনা দি দিছে যে প্ৰতিখন বিদ্যালয়ে শিক্ষা চেতু এপছত শিক্ষক শিক্ষয়িত্ৰীৰ আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি এশ শতাংশ কৰিব লাগিব অৰ্থাৎ যিমান সম্ভৱ উপস্থিতি বৃদ্ধি কৰিবলৈ নিৰ্দেশ দিয়া হৈছে ছাৰ বাইদেউসকল এতিয়া প্ৰশ্ন হৈছে ইভালুচন ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহি কি কৰিব ছৰি ইভালুচন শেষ হৈছে ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহি কি কৰিব বন্ধুসকল যোৱা বৃহস্পতিবাৰে ঊনত্ৰিছ ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তাৰিখে হোজাই ডিষ্ট্ৰিক্টৰ ডি পি অ' টি টি চাৰে ভিডিঅ' কনফাৰেঞ্চ কনফাৰেন্সিঙৰ যোগেদি এখন মিটিং মাতে এই মিটিংখনত কোৱা হৈছে যে ইভালুশ্যন শেষ হ'লেও ছাত্ৰ ছাত্ৰী বিদ্যালয়লৈ আহিব লাগিব কাৰণ আমাৰ ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ কাৰণে আমি শিক্ষকসকলে অহৰহ প্ৰচেষ্টা চলাব লাগিব বিভিন্ন এক্টিভিটিৰ জৰিয়তে খেল ধেমালিয়েই হওক নাচ গান টুইনিং প্ৰগ্ৰাম লাৰ্ণিং গেপছ ফিল আপ হেণ্ডৰাইটিং প্ৰেক্টিচ ৰিডিং ছবি অঁকা ইত্যাদি কৰাব লাগিব আৰু উপস্থিতি শিক্ষাছেতু এপছত হাণ্ড্ৰেড পাৰ্চেণ্ট দিব লাগিব আকৌ কৈছোঁ ছাৰ বাইদেউসকল টিচাৰছ আৰু ষ্টুডেণ্টছৰ এটেণ্ডেঞ্চ শিক্ষাচেতটো এপছত দিব লাগিব প্ৰধান শিক্ষকসকলে বিদ্যালয়ত উপস্থিতি এশ শতাংশ কৰিবলৈ ডিষ্ট্ৰিক অথৰিটিৰ পৰা নিৰ্দেশনা দিয়া হৈছে কোনো বিদ্যালয়ৰ উপস্থিতি কোনো কাৰণে কম হ'লে আশা কৰা ধৰণতকৈ যদি কম হয় তেনেহ'লে সেই বিদ্যালয়ে কাৰণ জনাব লাগিব এম এইচ আৰ দিল্লীৰ পৰা অসম ভ্ৰমণ কৰিবলৈ মানুহ আহিছে শিক্ষা বিভাগৰ মানুহ গতিকে বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলক জনাবলৈ চি আৰ চি চি সকলক নিৰ্দেশনা দিয়া হৈছে যিকোনো সময়তে আপোনাৰ বিদ্যালয় ব্লক বা ডিষ্ট্ৰিকৰ মানুহে স্কুল ভিজিট কৰিব পাৰে